হ্যালো গাইস, গুড মর্নিং। মই প্লাবিতাই মোৰ ইউটিউব চেনেল ভাল লগা যিকোনো অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকক দেখাম আমাৰ ইউনিভাৰ্চিটিত ফেশ্বন ডিজাইনিঙে এখন এক্সিবিশ্যন পাতিছে। চ' ব'লক চাওঁগৈ আৰু আপোনালোককো দেখাই যাওঁ। এয়া অডিটৰিয়ামত পুৰা ভিৰ, ধুনীয়া ধুনীয়া কালেকশ্যন আছে, দেখাই যাওঁ আপোনালোকক। এইফালে এইবোৰ চাদৰ মেখেলা, কাপোৰ ওলাইছে, গামোচা, এইখিনি এক্সিবিশ্যন আৰু চেলছৰ কাৰণেও ৰাখিছে। এইকেইটা হেণ্ডক্ৰাফ্ট হয়, ধুনীয়া ধুনীয়া। মাছটো ইমান ধুনীয়াকৈ বনাই থৈছে। আৰু ইফালে জুৱেলাৰী কটকী, জুৱেলাৰী এণ্ড ডেক'ৰেশ্যন। এইফালে আচাৰ, যিহেতু ফেশ্বন ডিজাইনিঙৰ চব কাপোৰেই বেছি ওলাইছে। পুৰা ভিৰ চাৰিওফালে, চব ছোৱালীৰ পুৰা হলত, মানে চবেই একদম কাপোৰ চোৱাত বিজি। আৰু এইফালে এইকেইটা ইমান ধুনীয়া লাগিছে, দুইটা ফ্ৰকেই ইমান ধুনীয়া লাগিছে। আমাৰ ইউনিভাৰ্চিটিৰ ফেশ্বন ডিজাইনিঙৰ ষ্টুডেণ্টে বনাইছে, খুব ধুনীয়া। আৰু এইফালেও কেইবাটাও কালেকশ্যন আছে, মই দেখুৱাম আপোনালোকক। এইফালে পুৰা ভিৰ, এইফালে কি ওলাইছে চাবলৈ যাব পৰা নাই মই। সেইটো অঁ মজা লাগিছে ন, এইটো হেৰি চাগে ন, ফুলদানি টাইপে কিবা হ'ব নেকি? হা সুধচোন কিমান দামটো, সুধ। 1200 কিনিবি নি, কিনিবি পলালি। কিমান দাম? 400 কৈছে, লৈ লোৱা তেতিয়াহ'লে। বাঁহেৰে শিৱলিংগ বনাইছে, ভাল লাগিছে ন বস্তুটো। ই আমাৰ এইফালে ফটো ছেশ্যন। নম্ৰতা, তোমালোকক কি মানে অৰ্ডাৰ দিলে বনাই দিব নেকি? তই লৈ ল, মোক এযোৰ গিফ্ট দে, এযোৰ মোক গিফ্ট দে তই। চব ইমান ধুনীয়া বেগ হয়, আপোনালোক ক'ৰ পৰা আহিছেনো? অঁ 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 ফাইনেলি কিনিলা আৰু, সি কিমান ল'লে? তুমি মানে ৰ'ব নোৱাৰিলা নেকি, ৰ'ব নোৱাৰিলা নেকি দেখি? আমাৰ ইয়াত এইখিনি যোনখিনি আপোনালোকে দেখিছে, যদি কিবা প্ৰডাক্ট ভাল লাগিছে তেতিয়াহ'লে অৰ্ডাৰ কৰিব পাৰে, এওঁলোকে বনাই দিয়ে ধুনীয়াকে। আজি জাষ্ট এক্সিবিশ্যনৰ কাৰণেহে ৰাখিছে, অৰ্ডাৰ দিলে বনাই দিব। এক্সিবিশ্যন চাই আহিলোঁ বাট পইচা নাই, চ' একো কিনিব নোৱাৰিলোঁ। আৰু আপোনালোকৰ কেনেকুৱা লাগিছে কালেকশ্যনবোৰ ক'ব। আৰু এতিয়া চাওক কিমান ধুনীয়াকৈ ফুলি আছে ফুলবোৰ, নাৰ্জি ফুল। আৰু এইফালেও আছে,
এতিয়া চাই মেলি আহিলো, ক্লাছো আৰু নাই। এতিয়া যাওঁগৈ ঘৰলৈ। টেম্পু ৰৈ আছে আৰু, গেটৰ মুখতে ৰৈ থাকে টেম্পু। চ' এতিয়া টেম্পুটো ঠিক হৈ যাম আৰু। ঘৰ আহি এমাত্ৰ পালোহি, কিন্তু কি দুখ জানে, ৰাতি বৰষুণত মোৰ মৰমৰ ফুলজোপাও গালি গ'ল। চাব দেই, দেখাইছোঁ বেক কেমেৰা কৰি। চক, এজোপা বাগানভেলিয়া আছিলে, এইফালে উঘালি গ'ল গুৰিটোৱে সতি। এতিয়া কি কৰোঁ একো ভাবি পোৱা নাই, বহুত দুখ লাগিছে। এজোপা ধুনীয়াকৈ যেতিয়া ফুলি থাকে, একদম ওপৰলৈকে এইখিনি জেগাত ফুলি থাকে, ধুনীয়া লাগে তেতিয়া গোটেইজোপা যেতিয়া ফুলে। কিন্তু বহুত দুখ লাগে, যোৱা বছৰ বহাগ বিহুত গছজোপাৰ তলতে ৰৈ পেলাই পূৰা ফুলিছিলে, তেতিয়া তাতে ৰৈ পেলাই ধুনীয়াকৈ ফটো চটো ক্লিক কৰিছিলোঁ। আৰু ফেভৰেট প্লেচ আছিলে ফুলজোপাৰ দলটো, বাট বহুত দুখ লাগিছে মনটো আজি। কি ক'ম আৰু, আকৌ পচাব লাগিব, আকৌ দেউতাক কৈছোঁ, দেউতাই কৰিব আৰু কি কৰে। এইজোপা চক, ফুলজোপা ফুলি থাকোঁতে মই অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ আগতে। চক কিমান ধুনীয়া, একেজোপা গছতে গুলপীয়া আৰু বগা দুয়োটা ৰঙৰে ফুল ফুলে। গোটেইজোপা যেতিয়া ফুলে ইমান ধুনীয়া লাগে নহয়, এতিয়া মানে মনটো ইমান দুখ লাগিছে, কি মানে কৰিম নহয়, আকৌ এজোপা এনেকুৱা হ'লে বহুত দিন লাগে। কালাঞ্জুজোপা চক, ইমান ধুনীয়াকৈ ফুলিছে, আৰু দুজোপামান কালাঞ্জু আছে এইফালে, এইজোপা ভালকৈ ফুলা নাই, কিন্তু এইজোপা একদম ধুনীয়াকৈ ফুলিছে, ৰঙা হৈ ইমান ধুনীয়া লাগিছে, নহয়নে? এই ইনডোৰ প্লেণ্টকেইটা অকণমান ৰ'দলৈ ওলাই দিছোঁ, কাৰণ ফুলত সদায় অকণমান ৰ'দৰো প্ৰয়োজন হয়, ভিতৰত থাকিলে অকণমান ভেঁকুৰৰ নিচিনা হৈ গৈছিলে, সেইকাৰণে অকণমান বাহিৰলৈ উলিয়াই দিছোঁ ৰ'দলৈ। গুড ইভিনিং গাইজ, এতিয়া সন্ধ্যাই লাগিছে, মই ইউনিভাৰ্চিটিৰ পৰা আহি পাই অকণমান ৰেষ্ট ল'লোঁ। ৰেষ্ট লৈ পেলাই এতিয়া আকৌ ভাবিছোঁ ভিডিঅ'টো কণ্টিনিউ কৰোঁ, কাৰণ শেষ কৰা নাই ভিডিঅ'টো মই। মোক এজন দাদায়ে এখন কীবৰ্ড আৰু এটা মাউচ গিফ্ট দিছিলে, চ' সেইটো কি হয়, কীবৰ্ডখন কি হয় মই আপোনালোকক দেখাব খুজিছোঁ, আৰু দাদাজনক বহুত বহুত থেংক ইউ। এইখন কীবৰ্ডখন মই ভিডিঅ' বনাই আছোঁ। এইখন কীবৰ্ড, এইখন ফ্ৰণ্টেকৰ কীবৰ্ড হয়, আৰু ইউজ কৰা নাই, খুলিছোঁহে। আৰু কেনেকুৱা হয় আপোনালোকে যদি কিবা আইডিয়া আছে ক'ব। আৰু এইটো হ'ল এইচ পিৰ মাউচ, মোৰ লেপটপটো এইচ পিৰে হয়, চ' মাউচটো এইচ পিৰে ল'লোঁ মানে মোক কিনিবলগীয়া হৈ আছিলে, আচলতে দাদাজনে গম পাই পেলাই গিফ্টেই দি দিলে। এয়াই আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিব খুজিছোঁ, আৰু আকৌ নতুন ভিডিঅ'ত লগ পাম। যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আৰু আপোনালোকে যদি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব বিচাৰে তেতিয়াহ'লে প্লাবিতা শৰ্মা চাৰ্চ কৰিলে মোক পাই যাব। তথাপিও মই ডেছক্ৰিপশ্যন বৰ্ডত দি দিম বাৰু ইনষ্টাগ্ৰামৰ লিংক। গতিকে আজিলৈ বাই বাই, টেক কেয়াৰ।